হয় আজি শিবসাগৰ জিলাৰ ডিমৌ সমষ্টিত যোৰহাট লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈয়ে নিৰ্বাচনী প্ৰচাৰ চলাইছে। এয়া মই দেখুৱাইছোঁ ডিমৌৰ বৰ্তমান ৰজাবাৰী যি চাহ বাগিচা আছে সেই ৰজাবাৰী চাহ বাগিচাত নিৰ্বাচনী প্ৰচাৰ চলাইছে। ইয়াত যিসকল চাহ শ্ৰমিক আছে চাহ শ্ৰমিকসকলৰ সৈতে মত বিনিময় কৰিলে আৰু মই ভাষ্য ল'ম গৌৰৱ গগৈ দাদা আজি ইয়াত ৰজাবাৰীত প্ৰচাৰ চলালে এক চাহ শ্ৰমিক অধিকৃত এলেকা কেনেকুৱা প্ৰেক্ষাপট আজি মানে আজি চাহ শ্ৰমিকসকলক যি ধৰণে এইখন চৰকাৰে অন্যায় কৰিছে অত্যাচাৰ কৰিছে দুখৰ কথা। অলপ দিন আগতে মেট্ৰিক পৰীক্ষা হৈ গ'ল, আমাৰ চাহ শ্ৰমিকসকলৰ আজি ল'ৰা ছোৱালীবোৰ ভালদৰে দিবই নোৱাৰিলে যিহেতু এই অঞ্চলৰ মানুহৰ ওচৰত কোনো পইচা নাই, তো যাৰ ফলত সেই ল'ৰা ছোৱালীবোৰটো ডাঙৰ এটা গুৰুত্বপূৰ্ণ সময়টো নষ্ট হ'ল আৰু সেই সময়ত এইখন চৰকাৰে কি কৰি আছে, হেলিকপ্টাৰ দৌৰি আছিলে, ফাইভ ষ্টাৰ হোটেলত মিটিং কৰিছিলে। এতিয়া আমি যেতিয়া ইয়াৰ মানুহবোৰ ওচৰলৈ আহিছোঁ তেওঁলোকৰ দুখ বুজিবলৈ ক'বলৈ যে তেওঁলোকৰ হৈ আমি মাত মাতিম যুঁজিম, এতিয়া সেই বিজেপি চৰকাৰ হাৰ পাইছে আৰু নিজৰ মানুহবোৰ অলপ ইয়াত পঠাইছে আমাৰ সভা বাধা দিবলৈ। সেইটোৱে প্ৰমাণ কৰে যে ইউজ এণ্ড থ্ৰ' বিজেপিৰ কাৰণে চাহ জনগোষ্ঠী ইউজ এণ্ড থ্ৰ' নিৰ্বাচনৰ সময়ত ব্যৱহাৰ কৰিলে নিৰ্বাচনৰ পিছত পেলাই থ'লে। এই বাগানৰ ওচৰত মানুহবোৰ এতিয়া নিৰ্বাচনৰ কাৰণে আহিছে ব্যৱহাৰ কৰিব আৰু আকৌ ইয়াৰ পিছত যিদৰে যোৱা দুই বছৰৰ পৰা পেলাই থৈছে আকৌ পেলাই থ'ব। আমি মানুহক কৈছোঁ যে এই যে ব্যৱহাৰ মাত্ৰ নিজৰ ব্যক্তিগত স্বাৰ্থৰ বাবে বিজেপি যিদৰে চাহ জনগোষ্ঠীৰ ৰাইজক ব্যৱহাৰ কৰে অফিচত পেলাই থয় তাৰ বিৰুদ্ধে আমি মাত মাতিম, বলিষ্ঠ কণ্ঠৰে মাত মাতিম, বাগানৰ আকৌ জীৱিত হওক আৰু আমাৰ শ্ৰমিকসকলৰ অধিকাৰ তেওঁলোকে পাব লাগে, তেওঁলোকৰ ল'ৰা ছোৱালী ভালদৰে পঢ়িব লাগে তাৰ বাবে আমি মাত মাতিম। দাদা বাগানৰ এই বাগানৰ শ্ৰমিকে ছয়মাহ সাতমাহ ধৰি দৰমহা পোৱা নাই বুলি তেওঁলোকে কৈছে আৰু বাগান লিজত দিয়াৰ কথা কৈছে আৰু এজন মইতো কৈছোঁৱে দিছপুৰত বহি থকা যিজন ৰজা আছে তেওঁতো অসমৰ মাটি কিনিবলৈ বিচাৰে, কাৰোবাৰ নিজৰ নামত, কেতিয়াবা পৰিবাৰৰ সদস্যৰ নামত, কেতিয়াবা মন্ত্ৰীসকলৰ নামত। এই দিছপুৰত বহি থকা এটা বিশেষ ৰাজমহলৰ ভিতৰত মানুহবোৰ মন্ত্ৰীসকল আমাৰ অসমৰ গোটেই বাগানবোৰ লৈ নিজৰ ব্যক্তিগত প্ৰপাৰ্টি কৰিবলৈ বিচাৰে, পাৰ্চনেল প্ৰপাৰ্টি কৰিবলৈ বিচাৰে, তাত নিজৰ ডাঙৰ ডাঙৰ ঘৰ বনাবলৈ বিচাৰে, নিজৰ নিজৰ ৰিজৰ্ট বনাবলৈ বিচাৰে আৰু যাৰ যি উদ্যোগপতিৰ লগত ভাল তেওঁ উদ্যোগপতিলৈ সেই বাগানটো বিক্ৰী কৰিবলৈ বিচাৰে। কিন্তু আমাৰ যে মহিলাসকল ক'ত যাব তেওঁ তাৰ কাৰণে চিন্তা কৰা নাই। এতিয়া দুলু বাগিচাত কি হ'ল, দুলু বাগিচাত সেই দুশ ঘৰ যে উচ্ছেদ কৰা গ'ল আজি তেওঁলোকৰ কোনো খাৰ খবৰ নাই, যি সহায় পাব লাগে একো পোৱা নাই। যি দুলু বাগিচা দুশ মানুহৰ ঘৰৰ লগত হৈছে ভৱিষ্যত অসমৰ প্ৰত্যেক বাগানত এনেকুৱা অৱস্থা হৈ গৈছে যিহেতু এইখন চৰকাৰ অসমৰ চাহ বাগানত নিজৰ ব্যক্তিগত সম্পত্তি হিচাপে ব্যৱহাৰ কৰিছে, চাহ জনগোষ্ঠীৰ ৰাইজক আজি মাত্ৰ ব্যৱহাৰ আৰু পিছত গৈ পেলাই থৈ দিছে। আৰু এটা প্ৰসংগ সোধোঁ, মুখ্যমন্ত্ৰীয়ে কৈছে যে কংগ্ৰেছ কৰ্মীসকল কংগ্ৰেছ ৰাজীৱ ভৱনৰ ৰুমবিলাকে আছে, কৰ্মীসকল বিজেপিৰ লগত আছে, মুখ্যমন্ত্ৰীয়ে এইটো কালি কৈছে এই মন্তব্য। মুখ্যমন্ত্ৰী সেইটো কওক যে আজি বালি চিণ্ডিকেট কিমান চলি আছে, বালি চিণ্ডিকেটৰ কালি কাৰ্যালয় আছে, এইখিনি নকয়। বালি চিণ্ডিকেটটো ভাল ভালদৰে চলি আছে। মুখ্যমন্ত্ৰী সেইটো কওক যে কয়লা চিণ্ডিকেট মাত্ৰ কাৰ্যালয় আছে মানুহ নাই, কিন্তু সেইটো নক'ব, কয়লা চিণ্ডিকেটটো ভালদৰে চলি আছে। মই সেইটোৱে জানিবলৈ বিচাৰোঁ যে মুখ্যমন্ত্ৰী কি ক'বলৈ বিচাৰে যে তেওঁ গণতান্ত্ৰিক দেশত বিৰোধী শক্তি আজি নাইকিয়া কৰি আৰু যিমান আমাৰ অপৰাধ কৰা মাফিয়াবোৰ আছে, হনন কৰা চিণ্ডিকেটবোৰ আছে, সেইখিনি চলাবলৈ বিচাৰে, তেওঁলোকৰ কাৰণে ফ্ৰী হেণ্ড। তেওঁলোকৰ পৰাতো মানুহ টিউটোটো বন্ধ কৰা নাই, তেওঁলোকৰ কাৰ্যালয়টো বন্ধ কৰা নাই, তেওঁলোকৰ মানুহবোৰটো জেললৈ পঠা নাই। তো সেইটোৱে প্ৰমাণ কৰে যে আমি যে বাৰম্বাৰ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে চিণ্ডিকেট ৰাজ চিণ্ডিকেট চৰকাৰ চলোৱাৰ কাৰণে যে আমি মাত মাতি থাকোঁ, বাগান যে কিনি তেওঁলোকে বিক্ৰী কৰি ব্যক্তিগত সম্পত্তি হিচাপে যে ব্যৱহাৰ কৰে, আমি যে বিৰোধিতা কৰোঁ সেইকাৰণে তেওঁলোকে লাজত আজি আমাক দুৰ্বল কৰিবলৈ চেষ্টা কৰিছে আৰু সেই চিণ্ডিকেটবোৰ ভালদৰে চলি থাকে তাৰ কাৰণে আপ্ৰাণ চেষ্টা কৰি আছে। কিন্তু আমি হ'বলৈ নিদিওঁ, ৰাইজ আমাৰ লগত আছে, বাগানৰ ৰাইজ আমাৰ লগত আছে,
অসমৰ নৱপ্ৰজন্ম লগত আছে, অসমৰ বয়োজ্যেষ্ঠসকল আমাৰ লগত আছে, আৰু আমি অসমত আমি আৰু সিন্ডিকেট চৰকাৰ হ'বলৈ নিদিওঁ। নিৰ্বাচনৰ এটা পক্ষেকো নাই এই অৱস্থাত। আপোনাৰ কিমান আপোনাৰ যোৰহাট লোকসভা সমষ্টিত কিমান আগবাঢ়ি আছে বুলি ভাবে? আমিতো যোৰহাট ইতিমধ্যে জিকিলোৱে। যি দিন মই মনোনয়ন পত্ৰ দিবলৈ গ'লোঁ তেতিয়া মই দেখিলোঁ মই অকলে নহয়, গোটেই আমাৰ অসম আমাৰ লগত আছে। গোটেই অসম আহি সেইদিনা নিজৰ মনোনয়ন পত্ৰ দাখিল কৰিলে। গোটেই অসমৰ জয়লাভ এতিয়া হ'বলৈ গৈছে। আমাৰ সভালৈ আহিলে অসমৰ মানুহ উৎফুল্লিত, আমাৰ সভা চালেই অসমৰ মানুহ উৎসাহিত। তো এইটো এটা এনেকুৱা এটা পৰিৱেশ আমি সৃষ্টি কৰিবলৈ বিচাৰিছোঁ, এইটো আমাৰ বিজয়ৰ এটা ইংগিত। ধন্যবাদ। এয়া হৈছে গৌৰৱ গগৈ ভাষ্য যে ইতিমধ্যেই যে যোৰহাট লোকসভা সমষ্টিত ইতিমধ্যেই কংগ্ৰেছে জয়ী হ'ল বুলি মন্তব্য কৰিছে গৌৰৱ গগৈ। আৰু মুখ্যমন্ত্ৰীয়ে ৰাজীৱ ভৱন সন্দৰ্ভত যি মন্তব্য আগবঢ়াইছে তাৰো প্ৰত্যুত্তৰ দিছে আজি গৌৰৱ গগৈ।